নমস্কার, আপোনালোকক স্বাগতম জানাইছো আজি আমাৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, অন্য দিনাৰে মই আজিও এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ সৈতে আলোচনা কৰিম পুনৰ অৰুণোদয় আঁচনিখনক লৈ পেলাই। কাৰণ বন্ধুসকল, আপোনালোকৰ মাজৰে বহুতো হিতাধিকাৰে বৰ্তমান মোক সুধি আছে বা তেওঁলোকে মোক বৰ্তমান জনাই আছে যে এই মাহৰ অৰুণোদয় আঁচনি যিসমূহ ধনৰাশি হয় সেই ধনৰাশিসমূহ তেওঁলোকৰ বেংক একাউণ্টত এতিয়ালৈকে সোমোৱা নাই। কিহৰ কাৰণে তেওঁলোকৰ বেংক একাউণ্টত এই ধনৰাশিসমূহ সোমোৱা নাই, বা তেওঁলোকে এই ধনৰাশিসমূহ আৰু লাভ নকৰিব নেকি, বা তেওঁলোকৰ নাম এই আঁচনিৰ পৰা কাট খাই গ'ল নেকি? আৰু যদি তেওঁলোকে এই ধনৰাশিসমূহ লাভ কৰিব বিচাৰে তেনেহ'লে কি কি কাম কৰিব লাগিব, এই ক্ষেত্ৰত বহুতে মোক সুধি আছে। তো বন্ধুসকল, আজি এই ভিডিঅ'টোৰ জৰিয়তে মই সকলোখিনি কথা আপোনালোকক অতি ডিটেইলছত জনাই দিবলৈ চেষ্টা কৰিম যে কিহৰ কাৰণে আপোনালোকৰ বেংক একাউণ্টত এতিয়াও ধনৰাশিসমূহ সোমোৱা নাই, বা এই ধনৰাশিসমূহ কেতিয়া সোমাব, বা ধনৰাশিসমূহ সোমাবলৈ হ'লে আপুনি কি কি কাম কৰিব লাগিব। এতিয়া আপুনি সকলোখিনি কথা আজি এই ভিডিঅ'টোৰ জৰিয়তে জানি উঠিব পাৰিব। জানিবলৈ হ'লে ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব। আৰু আপুনি যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই যাওক চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব। এতিয়া বন্ধুসকল, আশা কৰোঁ বেছি দেৰি নকৰি আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, অৰুণোদয় আঁচনিৰ অধীনত যোনসকল হিতাধিকাৰী আছে সেই হিতাধিকাৰীসকলৰ কাৰণে এই আঁচনিখনৰ যিটো মান্থলি ভাট্টা হয় সেই ভাট্টাটো আমাৰ অসম চৰকাৰে যোৱা 10 নৱেম্বৰ তাৰিখে মুকলি কৰি দিছে। আৰু আপোনালোকে গম পায় যে প্ৰত্যেক মাহৰ 10 তাৰিখ অহাৰ লগে লগে সেই 10 তাৰিখৰ দিনটোত আমাৰ অসম চৰকাৰে এই অৰুণোদয় আঁচনি হিতাধিকাৰীসকলৰ বেংক একাউণ্টত অৰুণোদয় আঁচনিৰ সেই মাহৰ যিটো ভাট্টা হয় সেই ভাট্টাটো তেওঁলোকৰ বেংক একাউণ্টত প্ৰদান কৰে। আৰু এই মাহৰ একচুৱেলি এই মাহৰ নহয় অক্টোবৰ মাহৰ যিটো ভাট্টা হয় সেই ভাট্টাটো নৱেম্বৰ মাহৰ 10 তাৰিখে আমাৰ অসম চৰকাৰে অৰুণোদয় আঁচনি হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমোৱাই দিছে। আৰু ইতিমধ্যে এই পইচাটো আমাৰ বহুতো হিতাধিকাৰী বেংক একাউণ্টত সোমাই গৈছে আৰু এতিয়াও প্ৰায়সংখ্যক হিতাধিকাৰী বেংক একাউণ্টত কিন্তু এই পইচাটো সোমোৱা নাই। এতিয়া চাওক বন্ধুসকল, কিহৰ কাৰণে সোমোৱা নাই মই আপোনালোকক সকলোখিনি কথা ডিটেইলছত জনাই দিম। আপোনাৰ যদি এতিয়াও এই পইচাসমূহ সোমোৱা নাই তেনেহ'লে কিহৰ কাৰণে সোমোৱা নাই, বা এই পইচাসমূহ লাভ কৰিবলৈ হ'লে আপুনি কি কি কাম কৰিব লাগিব, সকলোখিনি জানিব পাৰিব আজি এই ভিডিঅ'টোৰ জৰিয়তে। এতিয়া চাওক বন্ধুসকল, বহুতো হিতাধিকাৰীয়ে মোক বৰ্তমান সুধি আছে যে তেওঁলোকৰ এই মাহৰ অৰুণোদয় আঁচনি পইচা কিহৰ কাৰণে সোমোৱা নাই, বা এনেকুৱা কিছুমান হিতাধিকাৰী মোক জনাই আছে যে তেওঁলোকে যোৱা মাহত নেপালে কিন্তু এই মাহত পাইছে, বা তেওঁলোকে যোৱা মাহত যে নেপালে সেই ধনৰাশিটো এই মাহত লাভ কৰিব নে নাই। এতিয়া এই ক্ষেত্ৰত বন্ধুসকল, মই আপোনালোকক জনাই দিওঁ যে আপোনালোকে এই মাহত কিহৰ কাৰণে নাই পোৱা, বা আপোনালোকে এই মাহত আৰু পইচা পাবনে নাপায়। এতিয়া চাওক বন্ধুসকল, আমাৰ অসম চৰকাৰে প্ৰত্যেক মাহৰ 10 তাৰিখ অহাৰ লগে লগে এই পইচাসমূহ হিতাধিকাৰীসকলৰ কাৰণে মুকলি কৰি দিয়ে। আৰু 10 তাৰিখৰ পৰা প্ৰায় 15 তাৰিখৰ ভিতৰত এই আঁচনিৰ পইচাসমূহ হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমাই যায়। আৰু এতিয়া বন্ধুসকল, 15 তাৰিখলৈকে বহুতো কম হিতাধিকাৰী বেংক একাউণ্টত সোমায়, কিন্তু 10 তাৰিখে প্ৰায়সংখ্যক হিতাধিকাৰী বেংক একাউণ্টত এই পইচাসমূহ সোমাই যায়। আৰু 11 তাৰিখে কিছুমানৰ সোমায়, আৰু 15 তাৰিখলৈ প্ৰায় 2-3জনমানৰ হিতাধিকাৰীহে পইচাসমূহ তেওঁলোকৰ বেংক একাউণ্টত সোমাই যায়। এতিয়া চাওক বন্ধুসকল, আমাৰ অসম চৰকাৰে প্ৰত্যেক মাহতে এখন লিষ্ট বনাই যায়, সেই লিষ্টখনত যাৰ যাৰ নাম থাকিব সেইসকলেহে এই সেইটো মাহত মানে সেই আঁচনিৰ ধনৰাশিসমূহ লাভ কৰিব, মানে অৰুণোদয় আঁচনিৰ ধনৰাশিসমূহ লাভ কৰিব। এতিয়া চাওক, হয়তো এই মাহত যিখন লিষ্ট আমাৰ অসম চৰকাৰে বনাইছে সেই লিষ্টখনত আপোনাৰ নাম নাথাকিব পাৰে, সেইকাৰণে আপুনি অৰুণোদয় আঁচনি পইচাসমূহ নেপাব পাৰে। এতিয়া চাওক, আপুনি যে এই মাহত অৰুণোদয় আঁচনি পইচা নেপালে, বা আপুনি অনাগত দিনতো লাভ নকৰিব এই আঁচনি পইচা, তেনেকুৱা কোনো ধৰণৰ কথা নহয়। এতিয়া আপুনি যদি চাবলৈ যায় তেনেহ'লে যোৱা মাহত অৰুণোদয় আঁচনি পইচা নোপোৱা বহুতো হিতাধিকাৰী এই মাহত পইচা পাইছে, আৰু আপুনি যোৱা মাহত পাইছে হয়তো এই মাহত নেপাব পাৰে। আৰু এনেকুৱা কিছুমান হিতাধিকাৰী আছে তেওঁলোকে যোৱা মাহতো পোৱা নাই, এই মাহতো পোৱা নাই। এতিয়া এই ক্ষেত্ৰত মই আপোনালোকক এটা কথা জনাওঁ। তো বন্ধুসকল, মাজতে এটা বৃহৎ ভয়ংকৰ কেলেংকাৰী হৈছিলে এই আঁচনিটো, যে এই আঁচনিত ভুৱা হিতাধিকাৰী আছে বুলি, আৰু বহুতো মানুহে দাবী কৰিছিল যে হয় এই আঁচনিত বহুতো ভুৱা হিতাধিকাৰী আছে, মানে বহুতো নাপাবলগীয়া হিতাধিকাৰী আছে। এতিয়া আমাৰ অসম চৰকাৰে এই আঁচনিৰ কাৰণে যিসমূহ কেটেগৰী বাছিছিলে সেই কেটেগৰীসমূহৰ ভিতৰত যোনসকল মহিলা মানুহ পৰে সেইসকলকহে বৰ্তমান আমাৰ অসম চৰকাৰে চাই চাই পেলাই পইচাসমূহ তেওঁলোকৰ বেংক একাউণ্টত ভৰাই আছে। এতিয়া চাওক, কেটেগৰীসমূহ মই পুনৰ আপোনালোকক বহলাই কোৱাৰ প্ৰয়োজন নাই, তেওঁ মই থুলমূলকৈ আপোনালোকক কৈ দিছোঁ। বিয়া নোহোৱা, স্বামীৰ পৰা পৃথক, স্বামীহাৰা বা বিকলাংগ, এইসকল এইকেইটা কেটেগৰীৰ ভিতৰত যোনসকল মহিলা আছে সেই মহিলাসকলেহে এই আঁচনিৰ পইচা পোৱাটো যোগ্য। আৰু তাৰপিছত আহে যিসকল আৰ্থিকভাৱে দুৰ্বল, সেইসকল মহিলাহে এই আঁচনিৰ পইচা পাব, মানে যাৰ বছৰেকৰ ইনকাম 2 লাখ টকাতকৈ তলত হয়, আৰু যাৰ ঘৰত চৰকাৰী চাকৰিয়াল নাই বা চৰকাৰী পেঞ্চনাৰ নাই, ডক্টৰ, ইঞ্জিনিয়াৰ, লয়াৰ এনেকুৱা ধৰণৰ কোনো মানুহ নাই, বা চাৰিচকীয়া গাড়ী নাই, ফ্ৰিজ নাই, ইনভাৰ্টাৰ নাই,
তো এনেকুৱা ধৰণৰ মানুহসমূহে এই আঁচনিৰ পইচাসমূহ পাব আমাৰ অসম চৰকাৰৰ এইটো হৈছে এই আঁচনিৰ নীতি নিয়ম এতিয়া বহুকেইটা নীতি নিয়ম আছে মই সকলোখিনি কোৱা নাই বাৰু তো আপুনি যদি নীতি নিয়মখিনিৰ বিষয়ে অধিক ডিটেইলছ জানিব বিচাৰে এই ভিডিঅ'ৰ কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাই দিব মই আপোনালোকক সকলোখিনি জনাই দিম কমেণ্টত লগতে ভিডিঅ' আপলোড হৈ আছে নীতি নিয়মৰ সেই ভিডিঅ'সমূহ আপুনি চালে সকলোখিনি গম পাই গৈ থাকিব এতিয়া চাওক বন্ধুসকল আপুনি নিজে গম পাব যে আপুনি এই আঁচনিৰ পইচা পাবলৈ এজন যোগ্য নে অযোগ্য হিতাধিকাৰী যদি আপুনি পাবলৈ এজন যোগ্য হিতাধিকাৰী তাৰপিছতো যদি আপুনি এই আঁচনিৰ পইচাসমূহ পোৱা নাই তেনেহ'লে মই আপোনালোকক এটা উপায় দিব পাৰোঁ এই পইচা পোৱাৰ কাৰণে এতিয়া কেনেকুৱা ধৰণৰ উপায় চাওক তো বন্ধুসকল প্ৰথমতে আপুনি কি কৰিব আপোনাৰ বেংক একাউণ্টটো চেক কৰিব আপোনাৰ যোনখন পাছবুক হয় সেই পাছবুকখন আপটুডেট কৰিব পাছবুকখন আপটুডেট নকৰিলেও আপুনি মেছেজ চাব যদি আপোনাৰ মেছেজো অহা নাই তেতিয়া আপুনি মিনি ষ্টেটমেণ্ট চেক কৰিব যে আপোনাৰ বেংক একাউণ্টত সেই পইচাটো সোমাইছে নেকি যদি বন্ধুসকল আপোনালোকৰ বেংক একাউণ্টত সেই পইচাটো সোমোৱা নাই বা আপুনি পাবলগীয়া এজন উপযুক্ত হিতাধিকাৰী হয় তেনেহ'লে আপুনি এখন এপ্লিকেশ্যন লিখিব লাগিব আমাৰ অৰুণোদয়ৰ যি অফিচাৰ আছে আপোনালোকৰ ডিষ্ট্ৰিক্টৰ সেই অফিচাৰজনলৈ এখন এপ্লিকেশ্যন লিখিব লাগিব আপুনি ডি চি অফিচত যাব ডি চি অফিচত গৈ পেলাই যোনটো অৰুণোদয় কেন্দ্ৰ আছে তাত এটা কেন্দ্ৰ থাকে মানে অফিচ টাইপৰে সেই অফিচত গৈ আপুনি যোনজন অফিচাৰ হয় সেই অফিচাৰজনৰ নাম চাম সকলোখিনি জানি ল'ব তাৰপিছত আপুনি এখন এপ্লিকেশ্যন লিখিব তাত আপোনাৰ গোটেই ডিটেইলছখিনি লিখি দিব আপোনাৰ নাম পৰ্যন্ত সকলো লিখি দিব আপোনাৰ বেংকৰ নামো লিখি দিব যে মই এই অৰুণোদয় আঁচনিৰ পইচা পাবলৈ এজন যোগ্য হিতাধিকাৰী হয় কিন্তু যোগ্য হিতাধিকাৰী হোৱাৰ পিছতো মই এই আঁচনিৰ পইচাসমূহ এতিয়াও লাভ কৰা নাই মোৰ এই বেংক একাউণ্টত এই পইচাসমূহ এতিয়াও সোমোৱা নাই গতিকে দয়ালু মহোদয় উক্ত বিষয়টো চালি জাৰি চাই যাতে মোৰ প্ৰাপ্যখিনি প্ৰদান কৰে তো এনেধৰণে আপুনি এখন এপ্লিকেশ্যন লিখিব তাৰপিছত বন্ধুসকল এই এপ্লিকেশ্যনখনৰ লগত আপোনাৰ যোনখন বেংক একাউণ্ট হয় সেই একাউণ্টৰ যোনটো পাছবুকৰ ফ্ৰণ্ট পেজটো হয় সেই ফ্ৰণ্ট পেজটো আপুনি জেৰক্স কৰি গাঁঠি দিব লগতে আপোনাৰ আধাৰ কাৰ্ডখনো এই এপ্লিকেশ্যনখনৰ লগত গাঁঠি দিব আৰু আপুনি এইখন গৈ পেলাই সেই অফিচত ছাবমিট কৰিব ছাবমিট কৰাৰ প্ৰায় বনসকল 24 ঘণ্টা বা 48 ঘণ্টাৰ পিছত আপোনাৰ পইচাসমূহ আপোনালোকৰ বেংক একাউণ্টত সোমাই যাব যদি আপুনি পাবলগীয়া এজন উপযুক্ত হিতাধিকাৰী হয় আৰু চাওক এইখিনি মই আপোনালোকক এটা কথা জনাওঁ ডি চি অফিচত গৈ আপুনি সকলোখিনি চাব যে ডি চি অফিচত যদি হৈ আছে ডি চি অফিচত কৰিব যদি আপোনাৰ ঘৰৰ ওচৰত যোনটো গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তত যদি এই অৰুণোদয় কামসমূহ হৈ আছে তেনেহ'লে গাঁও পঞ্চায়তত কৰিব পাৰিব নহ'লে বন্ধুসকল আপুনি অনলাইনৰ থ্ৰুৱেদিও এটা কমপ্লেইন কৰিব পাৰে আপুনি যোনটো অৰুণোদয় অফিচিয়েল ৱেবছাইট আছে orunodoi.gov.in বুলি সেই অফিচিয়েল ৱেবছাইটত যাব যোৱাৰ লগে লগে আপুনি ৰাইজ এ কমপ্লেইন বুলি এটা অপশ্যন দেখা পাব মই আপোনালোকক কৈ দিছোঁ তো সেই অপশ্যনটো যোৱাৰ লগে লগে আপুনি তাত কমপ্লেইন কৰিব পাৰে আপোনাৰ নাম ফোন নাম্বাৰ ডিটেইলছ গোটেইখিনি দিব তাৰপিছত আপুনি পইচা যে পোৱা নাই সেইটো তলত লিখি দিব লিখি দিয়াৰ পিছত আপোনাৰ যিকোনো এখন ডকুমেণ্ট আপুনি তাত আপলোড কৰিব লাগিব তাৰপিছত আপুনি ছাবমিট কৰি দিয়াৰ পিছতে আপোনাৰ যিটো কমপ্লেইন হয় সেই কমপ্লেইনটো অট'মেটিক ৰেজিষ্টাৰ হৈ যাব আপোনাৰ মোবাইলতো মেছেজ আহিব যে আপোনাৰ নামত এটা অৰুণোদয় কমপ্লেইন ৰেজিষ্টাৰ হৈছে বুলি তাৰপিছত আপুনি যিটো বিষয় লিখি কৰি দিছে সেই বিষয়টো তেওঁলোকে চালি জাৰি চাই পেলাই আপুনি যদি পাবলগীয়া এজন উপযুক্ত হিতাধিকাৰী হয় তেনেহ'লে এই পইচাসমূহ আপোনালোকৰ বেংক একাউণ্টত ভৰাই দিব এতিয়া চাওক বন্ধুসকল মই যিকেইটা কেটেগৰী ক'লোঁ সেই কেটেগৰীকেইটাৰ ভিতৰতো কিন্তু বহুখিনি কথা আছে এতিয়া এনেকুৱা ধৰণৰ কিছুমান মহিলা মানুহ আছে তেওঁলোক স্বামী হাৰা তেওঁলোকৰ স্বামী মৃত্যু হৈছে বা তেওঁলোক স্বামীৰ পৰা পৃথক হৈছে বা তেওঁলোক বিকলাংগ কিন্তু তাৰপিছত বন্ধুসকল তেওঁলোকে এই আঁচনিৰ পইচা পোৱা নাই বুলি বহুতে সুধি আছে হয় বন্ধুসকল আপুনি পইচাসমূহ হয়তো নেপাব পাৰে যদি আপোনালোকৰ ঘৰত কোনোবা চৰকাৰী চাকৰিয়াল আছে এতিয়া চাওক বহুতে এই ক্ষেত্ৰত সুধি আছে যে তেওঁলোকৰ ঘৰত চৰকাৰী চাকৰিয়াল আছে বা তেওঁলোকৰ ঘৰত চৰকাৰী পেঞ্চনাৰ আছে তেওঁলোকৰ ঘৰত চাৰিচকীয়া গাড়ী আছে কিন্তু তেওঁলোকৰ ঘৰত এজন দিব্যাংগ মানুহ আছে সেই মানুহজনে এই আঁচনিৰ পইচাসমূহ পাবনে নাপায় তো বন্ধুসকল এই ক্ষেত্ৰত মই আপোনালোকক জনাওঁ আমাৰ গভৰ্ণমেণ্টৰ যিটো ৰুলছ হয় সেই ৰুলছ মতে কিন্তু সেই মানুহজন দিব্যাংগ হ'লেও বা বিধৱা হ'লেও বা বিয়া নোহোৱা হ'লেও স্বামীৰ পৰা গুচি আহিলেও কিন্তু এই অৰুণোদয় আঁচনিৰ পইচাসমূহ নেপাব যদি তেওঁলোকৰ ঘৰত চাৰিচকীয়া গাড়ী থাকে চৰকাৰী পেঞ্চনৰ ডক্টৰ লয়াৰ ইঞ্জিনিয়াৰ এইসমূহ যদি বস্তু থাকে তেতিয়া বন্ধুসকল নেপাব অকল এইসমূহ বস্তু বুলিয়ে নহয় বহুখিনি বস্তু আছে 15 বিঘা মাটি ট্ৰেক্টৰ বা এনেকুৱা ধৰণৰ বহুখিনি আছে ইনকাম টেক্স পে' কৰা এনেকুৱা বহুখিনি নীতি নিয়ম আছে সেইখিনিৰ ভিতৰত যদি আপোনালোকৰ ঘৰৰ কোনোবা মানুহ আছে তাৰপিছতো যদি আপুনি বিয়া নোহোৱা স্বামীৰ পৰা পৃথক বিকলাংগ এনেকুৱা যদি এগৰাকী মাইকী মানুহ হয় তেনেহ'লে কিন্তু আপুনি এই পইচাসমূহ নেপাব এতিয়া এই পইচাসমূহ সেইসকলে পাব যোনসকলৰ আৰ্থিক অৱস্থা একেবাৰে উন্নত নহয় একে দুৰ্বল আৰু তেওঁলোক স্বামীৰ পৰা পৃথক হৈ গুচি আহিছে আৰ্থিকভাৱে তেওঁলোকৰ টনকিয়াল নহয় তেওঁলোকৰ স্বামীৰ মৃত্যু হৈছে বিকলাংগ সেই তেনেকুৱা পৰিয়ালসমূহে এই আঁচনিৰ পইচা পাব আৰু এই পইচাসমূহ অক্টোবৰ মাহৰ পৰা যে আমাৰ অসম চৰকাৰে প্ৰদান কৰিছে তাৰ বনকল বহুখিনি চালি জাৰি চাই পেলাইহে আমাৰ অসম চৰকাৰে এই পইচাসমূহ হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমোৱাই দিছে যিসকল হিতাধিকাৰীৰ ঘৰৰ পৰা গৈ পেলাই আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসমূহে ডাটা আনিছিলে সেই ডাটাসমূহৰ ওপৰত ভিত্তি কৰি সেই হিতাধিকাৰীসকলক চাইছে যে তেওঁ পাবলগীয়া এজন যোগ্য হিতাধিকাৰী হয়নে নহয়
যদি তেওঁ পাবলগীয়া এজন যোগ্য হিতাধিকাৰী হয় তেতিয়া পইচাসমূহ সোমোৱাই দিছে, যদি পাবলগীয়া যোগ্য হিতাধিকাৰী বাছনি নহয় তেনেহ'লে তেওঁলোকৰ বেংক একাউণ্টত এই পইচাসমূহ সোমোৱাই দিয়া নাই। এতিয়া আপুনি নিজেই গম পাব পাবলগীয়া এজন যোগ্য হিতাধিকাৰী হয়নে নহয়। যদি আপুনি পাবলগীয়া এজন যোগ্য হিতাধিকাৰী হয় তেনেহ'লে মই যিটো প্ৰচেছত আপোনালোকক ক'লোঁ, এখন এপ্লিকেশ্যন লিখক, তাৰপিছত যিসমূহ ডকুমেণ্টছৰ বিষয়ে মই ক'লোঁ, আধাৰ কাৰ্ডৰ জেৰক্স কপি লগতে আপোনাৰ বেংক একাউণ্টৰ জেৰক্স কপি, সকলোখিনি আপুনি ডি চি অফিচত জমা দিয়ক, তাৰপিছতে আপোনালোকৰ বেংক একাউণ্টত এই পইচাসমূহ সোমাই যাব। আপুনি অনলাইনৰ জৰিয়তে কমপ্লেইন কৰিব পাৰে, সকলোখিনি মই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিলোঁ। এতিয়া চাওক বন্ধুসকল, আপুনি যদি এতিয়াও পইচাসমূহ পোৱা নাই তেনেহ'লে কোনো ধৰণৰ চিন্তা কৰিব নালাগে, আপুনি এই পইচাসমূহ লাভ কৰিব যদি আপুনি পাবলগীয়া এজন উপযুক্ত হিতাধিকাৰী হয়। আৰু লগতে আপুনি যোৱা মাহত নেপালে যে এই মাহতো যদি আপুনি নেপায় তেনে আপুনি ভয় কৰিব নালাগে, আপুনি নেক্সট মাহত পাব পাৰে। আপুনি এই মাহত এখন কমপ্লেইন কৰি চাওক, যদি আপুনি কমপ্লেইন কৰাৰ পিছতো এই মাহত নেপায় তেনেহ'লে আপুনি নেক্সট মাহত পাই যাব। তো আপুনি নেক্সট মাহলৈ ৱেইট কৰক। আৰু এতিয়া চাওক, বহুতো এনেকুৱা হিতাধিকাৰী আছে যোৱা মাহত নাই পোৱা কিন্তু এই মাহত পাইছে, আপুনি যে এই মাহত নেপালে নেক্সট মাহত নেপাব তেনেকুৱা কোনো ধৰণৰ কথা নহয়, আপুনি ভয় কৰিব নালাগে, আপুনি নেক্সট মাহত হয়তো পইচাসমূহ পাই যাব। তো বন্ধুসকল, এইখিনি আছিলে মই আপোনালোকৰ সৈতে এই অৰুণোদয় আঁচনিৰ পইচা সংক্ৰান্তত আলোচনা কৰিবলগীয়া কথা, আৰু বহুখিনি কথাই আছে। মই নেক্সট ভিডিঅ'ত আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ চেষ্টা কৰিম। নেক্সট ভিডিঅ'ত মই আপোনালোকক সকলোখিনি কথা জনাই দিম, আপোনালোকে কেনেদৰে প্ৰচেছখিনিক আগবাঢ়িব, কি কি কৰিব লাগিব সকলোখিনি মই ডিটেইলছত জনাই দিম। তো আপোনালোকে সেই ভিডিঅ'সমূহ পাবলৈ এতিয়ালৈকে যদি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই যাওক চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু যদি এই ভিডিঅ'টো এতিয়ালৈকে এটা লাইক কৰা নাই লাইক কৰক, আৰু আপোনাৰ বন্ধুসকলে যিমান পাৰে সিমান শ্বেয়াৰ কৰক, যাতে সকলোৱে এই অৰুণোদয় আঁচনি সংক্ৰান্তত যিখিনি কথা মই আপোনালোকৰ সৈতে আলোচনা কৰিলোঁ সকলোখিনি কথা যাতে তেওঁলোকে জানি উঠে। আৰু লগতে আপুনি এই আঁচনিৰ পইচাসমূহ পাইছে নে নাই এই ভিডিঅ'ৰ কিন্তু কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। আৰু লগতে আপুনি যদি এই অৰুণোদয় আঁচনিৰ সংক্ৰান্তত আৰু কিবা অধিক ডিটেইলছত জানিব বিচাৰে তেনেহ'লে মোৰ যোনটো ইনষ্টাগ্ৰাম আইডি হয় ইনষ্টাগ্ৰাম আইডিত গৈ পেলাই আপোনালোকে মেছেজ কৰিব, ইনষ্টাগ্ৰাম আইডিৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব, নহ'লে স্ক্ৰীণতো আহি আছে। তো এতিয়া যাওক ইনষ্টাগ্ৰামত ফ'ল' কৰি লওক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। তো বন্ধুসকল, আজি আছিলে এইটো ভিডিঅ', আকৌ নেক্সট এটা ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈ বাবে জয় অসম।